guys. बहुत कष्ट হৈছে উলাউতে. Hi guys, welcome back to our channel. কোৱা কিবা আজি কি হয়? Teachers day. আজি teachers day. Thanks for oh happy teachers day. Teaching. এতিয়া আমি গৈ আছো মই যত HS পঢ়িছিলোঁ Orient আৰু তাই নিজৰ কলেজ গৈ আহিলে কিন্তু হে আমি ব্লক কৰিবলৈ নহল ন? আমি লিটল ষ্টাৰো গলো সেইটো ব্লগ কৰিবলৈ নহ'ল. তাৰপিছত মনত পৰিছে যে আমি টিচাৰ্ছ ডে ব্লগ এটাতো বনাব পাৰিলোহেঁতেন. চেলিব্ৰেট কৰা হ'ব হ'ব আৰু সেইটো কাৰণে আমি এতিয়া কৰিম বাৰু. এতিয়া যাওঁ অৰিয়েণ্টলে আৰু তাৰপিছত যাম কলেজলে. বেছি গৰম আজি লিটাৰেলি বহুত গৰম. অকে কিপ ৱাচিং বাই বাই. আচ্ছা অ'কে মোৰ মনে আছে ইয়াত ওইটো আছিলে আমাৰ ক্লাছখন ছেকেণ্ড এইটো ফাৰ্ষ্ট ফাৰ্ষ্ট ইয়াৰত মানে কি কয় এই পিছফালেও আছে নেকি ক্লাছ আৰু মানে এৰিয়াটো সৰু কিন্তু ধুনীয়া ন বিৰাট ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে আকৌ হোষ্টেল কোনফালে তহঁতৰ আচ্ছা চ' এয়া মই অকণমান হেৰি কি কয় তই মেমৰ লগত কথা পতা কৰিছোঁ তুম মতলব ক্যা হি য়াদ ৰখোগে হম কিতনে অচ্ছে হ্যাঁ গড ব্লেছ ইউ থেংক ইউ আৰু এইকণত নহয় হেম প্ৰভা আৰু মই বহু কিবা টিফিন খাওঁ গড এইকণ জেগা কিয় বেলেগে তহঁতৰ পৰা খাব বুলি নহয় আমি লাষ্ট লাগে ন কাৰ টিফিন কোনো নানে অঁ আচ্ছা আচ্ছা এনেকৈ পাৰ হৈ গ'লে হাঁহি হাঁহি যায় আমি যে খাই থাকোঁ টিফিন বহুত ধুনীয়া কিন্তু এইটো বহুত ধুনীয়া কিবা আমি ইয়াত পাতিছিলোঁ ফাংচন আচ্ছা কিবা চেলফি পইণ্টো বনাইছিলি নেকি ন তহঁতে হৈ গ'ল গ'ল তাই মই বহুত অকৱাৰ্ড হৈ গ'লোঁ ছাইডত ৰখি আছিলোঁ বাট ইটছ অ'কে ইট ইজ অ'কে তাৰপাছত এতিয়া আমি যাওঁ মই যে দেখিলোঁ অভিলাষা হেজ আ ভেৰি গুড ইম্প্ৰেশ্যন ইন হাৰ কলেজ আই গেছ চবেই একেবাৰে অ' অভিলাষা হ'ব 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 এইটো নন্দিনী আহিছে অন কৰি ৰাখ কি কয় ক'ব আমি এতিয়া গৈ আছোঁ ক্লাছৰুমত কিন্তু অঁ তুমিও ওলাবা ব্লগত এজনী বহুত দুষ্ট ছোৱালী এজনী এজনী বহুত দুষ্ট ছোৱালী আমি যাওঁ খুটো আমাৰ ডিপাৰ্টমেণ্ট চিধা চিধি কিন্তু যে এয়া চলি আছে ফটো ছেশ্যন কি কৰিবা কি কৰিবা ফটো উঠাৰ প্লেনিং চবৰে বেচেৰি তাই কেমেৰা ৰখি আছে তাই অথনিবা ফটো ফটো ফটোকৈ ৰখি আছে বেচেৰি তাই বেচেৰি কেমেৰামেন কেমেৰামেন অঁ তাই কেমেৰামেন আজি সবতকৈ ডিমাণ্ডেবল পাৰ্চন কোন হাই বাইদেউ এয়া আমাৰ মৰমৰ কলেজ কি কৰি আছা তুমি দুষ্ট ছোৱালী চিধা উঠিলা ফটো ভাল লাগিলে আমাৰ প্ৰ' ফটোগ্ৰাফাৰ্ছ বেলুনো চুৰ কৰি আছে চুৰ নাই কৰা চুৰ নাই কৰা আনিছো নাই আমাৰে হয় ন একো নাই আৰু এতিয়া আমি যাওঁগে
বহুত লাজ লাগিছে বোলে তাইৰ বহুত বেছি